हालपार बीजेपी संख्यालघु मोर्चार सम्पादक सम्बर्धना कलियापुर जिला संख्यालघु मोर्चार सम्पादक हिसाब से रशीदुल इस्लामक दायित्व अर्पण रशीदुल इस्लामर बाहकगृह बीजेपी कर्मी बिल लाखा मंडल बीजेपी कर्मी नवनिजुक्त कलियापुर जिला संख्यालघु मोर्चार सम्पादक हिसाब से रशीदुल इस्लामक सम्बर्धना जाना उपस्थित थका संख्यालघु मोर्चार सभापति सजीबुल इस्लाम भारतीय जनता पार्टी कलियापुर जिला समितर संख्यालघु मोर्चार पूर्णांग कमिटी इतिम्य गठन कर कलियापुर जिला संख्यालघु मोर्चार सम्पादक हिसाब से रशीदुल इस्लामक दायित्व अर्पण कर हालपुर पंचायत बीजेपी कर्मी मजदूर जथेष आनंद जोर विराज कर शताधिक बीजेपी कर्मी समर्थक रशीदुल बाहकगृह उपस्थित हो सम्बर्धना जाना এই মুহূৰ্তত একাংশ মন্তব্য আছে আপোনালোকলৈ আগবঢ়াইছো জিলা সংখ্যালঘু মৰ্চাৰ পূৰ্ণাংগ সমিতিখন গঠন কৰিছো আৰু তাত যিহেতু আজি ৰশিদুল ইছলামৰ বাহগৃহত আছো তেখেতক কলিয়াবৰ জিলাৰ সম্পাদক হিচাপে নিযুক্তি দিয়া হৈছে মই আশা কৰোঁ আগন্তুক দিনত এই সংখ্যালঘু মৰ্চাৰ পূৰ্ণাংগ সমিতিখনে সংখ্যালঘু এলেকাত সংখ্যালঘু মৰ্চাৰ জৰিয়তে সংখ্যালঘু এলেকাত ভাৰতীয় জনতা পাৰ্টিৰ ভেটি শক্তিশালী করব বলে মানে আশাবাদী গতকাল কাক সম্বর্ধনা দিয়া হয়েছে আজি আজি কলিয়াবর জেলা সংখ্যালঘু মোর্চার সম্পাদক রশিদুল ইসলামক গাঁও পঞ্চায়েতর সহকর্মীয়ে সম্বর্ধনা জানায় বিভিন্ন সময়ত অভিযোগ উত্থাপন হয় যে বিজেপি দল সংখ্যালঘুর বাবে নহয় বিভিন্নজনে বিভিন্ন সময়ত অভিযোগ করে কিন্তু আপনার এক সংখ্যালঘু মোর্চা গঠন করেছে কিন্তু আগন্তক দিনত আপনার ভূমিকা কি হবে এইটো কোনো পধ্যেই মানি লব নোৱাৰি যিহেতু ভাৰতীয় জনতা পাৰ্টি আপোনালোকে গম পাইছে যিবিলাক আঁচনি লৈছে সবতকৈ যদি লাভৱান হৈছে আমাৰ এই সংখ্যালঘু মানুহখিনি লাভান্বিত হৈছে আপোনালোকে দেখিব যে পি এম এ ৱাই জি ঘৰ যদি সবতকৈ বেছি পাইছে আমাৰ সংখ্যালঘু মানুহে পাইছে বিজেপি চৰকাৰ যিকোনো আঁচনি লৈছে সবতকৈ লাভান্বিত আমাৰ সংখ্যালঘু মানুহখিনিয়ে হৈছে আৰু এইটো এটা কিছুমান কংগ্ৰেছী মানুহে সংখ্যালঘু এলেকাবিলাকত এইবিলাক কিছুমান অপপ্ৰচাৰ চলায় তাৰ কাৰণে এই সংখ্যালঘু মোৰ্চাই এবাৰ দিনে ৰাতিয়ে কাম কৰিব প্ৰতিশ্ৰুতিবদ্ধ ভাৰতীয় জনতা পাৰ্টীয়ে আমাৰ কলিয়াবৰ যিটো সংখ্যালঘু হেৰি আছে সংখ্যালঘু সম্পাদক মোৰ্চাত আমাৰ ৰশিদুল হক চাহাবক এই অঞ্চলৰ দায়িত্ব দিয়াত আমি নিতৌ সুখী হৈছোঁ আজি আমাৰ দলৰ বেটি আৰু শক্তিশালী হ'ব যিটো সময়ত সংখ্যালঘু মানুহ বিজেপিত আঘাত মানে ভয় করে সেই ভয় ভাব নোহা হব আর আমার এলাকাবিলাকত আনন্দর জোয়ার উঠিছে আমার মাজত উপস্থিত আছে সংখ্যালঘুর সভাপতি আমার সাজিদুল ইসলাম সাহাব তেখেতও ইয়াত সম্বর্ধনা সভা এটা হয়েছে আমি মানে সকলে সুখী আর আনন্দিত হয়েছো আজি এই কংগ্রেসের যাক মানে অপপ্রচার তারপর আমি মুক্তি হম আর আমি সমষ্টিবিলাক উদ্ধার করবলে সক্ষম হম ভারতীয় জনতা পার্টি আমার সংখ্যালঘু ভারতীয় জনতা পাৰ্টি কলিয়াবৰ জিলা মাইনৰিটি মৰ্চাৰ সম্পাদক হিচাপে মোক দায়িত্ব দিছে তাৰ কাৰণে মই নথৈ আনন্দিত মই বৰ সুখী কাৰণ উপযুক্ত কামৰ বাবে উপযুক্ত মৰ্যাদা ভাৰতীয় জনতা পাৰ্টিৰ পৰা পাইছোঁ আৰু সেইবাবেই মই গৰ্বিত আৰু সুখী মই এজন সংখ্যালঘু অঞ্চলৰ পুৰণা বিজেপি কৰ্মী আনন্দিত হৈছোঁ মই এই ক্ষেত্ৰত কলিয়াবৰ জিলা বিজেপিৰ সভাপতি অনিল শইকীয়া আৰু আমাৰ মাইনৰিটি মৰ্চাৰ সভাপতি সাজিদুল ইছলাম চাহাবক আন্তৰিক শুভেচ্ছা